নমস্কাৰ জনাইছোঁ সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি দেখিছেনে মই আজি ভাবিছোঁ সজিনা ৰান্ধিম আৰু ভাবিলোঁ সজিনা ৰান্ধি থকাৰ লগতে আপোনালোকৰ লগত কথাও পাতোঁ সজিনাৰ বিষয়ে। যিহেতু সজিনা আমাৰ শৰীৰৰ কাৰণে যে কিমান উপকাৰী এবিধ পাচলি হয় সেইটো আমি জানো বাৰু, কিন্তু হ'লেও অকণমান কথা পাতোঁচোন যে আমাৰ শৰীৰৰ কাৰণে সজিনা যে কিমান উপকাৰী হয়, কিমান ৰোগ সজিনাই যে নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰে, সজিনাত যে ইমানসমূহ গুণ আছে আমি জনাটো খুবেই প্ৰয়োজনীয় হয় আমাৰ শৰীৰৰ কাৰণে, নহয়নে বাৰু? সজিনা বলকচোন তেতিয়াহ'লে সজিনাৰ বিষয়ে অকণমান কথা পাতি চাওঁ নে কি কয়? সজিনা বহুতৰে খুবেই প্ৰিয় খাদ্য কিছুমানৰ, ময়ো ভাল পাওঁ, বহুত ভাল পাওঁ, সেইটো কাৰণে সজিনা প্ৰায় খাই থাকোঁ বাৰু। আৰু সজিনা তৰকাৰীয়ে হওক বা দাইলে হওক বহুত ভাল লাগে বাৰু খাই। আৰু সজিনা পাতক ছুপাৰ ফুড বুলি কোৱা হয়। সজিনাৰ পাতত বহুত এনেকুৱা গুণ আছে যি গুণসমূহৰ কাৰণে ছুপাৰ ফুড বুলিও কোৱা হয়। সজিনাৰ পাতৰ পৰা শিপালৈকে আমাৰ একদম স্বাস্থ্যৰ বাবে বহুত উপযোগী হয়। সজিনাত বহুত পুষ্টিগত গুণ আৰু উপকাৰিতা আছে, সেইটো আমি জানো বাৰু চবেই। সজিনাত এনে কিছুমান গুণ আছে যি গুণসমূহৰ কাৰণে আমাৰ শৰীৰটো বহুত, সজিনাত যিহেতু নিয়মিত ৰূপে পাতেই হওক বা সজিনাই হওক যদি আমি খাই থাকোঁ নহয়, আমাক সুস্থ কৰি ৰাখিব আমাৰ শৰীৰটো। সজিনাত ভিটামিন এ, থিয়ামিন, ৰিবোফ্লেভিন, ভিটামিন চি, কেলছিয়াম, কেলৰি, কাৰ্বহাইড্ৰেট, ফাইবাৰ, আইৰণ, প্ৰ'টিন আদি বহুত ভিটামিন পোৱা যায় এনেধৰণৰ। আৰু ইয়াৰ উপৰিও সজিনা পাততো পোৱা যায় পটাছিয়াম, জিংক, মেগনেছিয়াম, ফছফৰাছ আদিৰ দৰে খনিজ থাকে, যি আমাৰ শৰীৰৰ কাৰণে খুবেই প্ৰয়োজনীয় হয়। আৰু সজিনাত প্ৰচুৰ পৰিমাণে ভিটামিন চি আছে, যিয়ে নেকি এণ্টি অক্সিডেণ্ট হিচাপে কাম কৰে। জ্বৰ বা কাহ হ'লে সজিনাৰ তৰকাৰী হওক বা চুৰুহা বনাই খাই দিবচোন আপোনালোকে, একদম জ্বৰ আৰু কাহ উপশম ঘটাত ই বহুত সহায় কৰে কিন্তু। আৰু আনফালে আপোনালোকে জানেনে বাৰু সজিনা যে যিসকলৰ হাই প্ৰেছাৰ আছে, হাই প্ৰেছাৰ থকা ৰোগীসকলে আপোনালোকে সজিনা কিন্তু খাব পাৰে। সজিনা অকল পাত নহয়, সজিনা পাতেই হওক বা ডালেই হওক, কিন্তু হাই প্ৰেছাৰ ৰোগীৰ কাৰণে এইটো খুবেই ভাল হয়। ই কলেষ্ট্ৰল নিয়ন্ত্ৰণ ৰখাত সহায় কৰে। আৰু ডক্তৰেও কিন্তু সজিনা খাব কয়, ব্লাড প্ৰেছাৰ থকা ৰোগীসকলক খাব আপোনালোকে, যিসকলৰ নেকি ব্লাড প্ৰেছাৰ আছে। আৰু সজিনাই হজম শক্তি বৃদ্ধি কৰে। সজিনাই যিসকলৰ হজমৰ সমস্যা আছে তেওঁলোকে সজিনা খোৱাটো খুবেই প্ৰয়োজনীয়। সজিনাই হজমৰ সমস্যা সমাধান কৰাত সজিনা বৰ উপকাৰী হয়। সজিনাত ডায়েবেটিছ ৰোগীৰ কাৰণেও খুবেই ভাল হয়। যিসকলৰ নেকি ডায়েবেটিছ ৰোগ আছে তেওঁলোকে সজিনা খাব, সজিনাটো বহুতেই উপকাৰী হয় তেওঁলোকৰ কাৰণে। সজিনাই শৰীৰত থকা চেনিৰ মাত্ৰাটো নিয়ন্ত্ৰণত ৰাখে। সজিনা পাত হওক ডাল হওক আপোনালোকে যিয়ে পায় খাব, কিন্তু এইটো বহুত ভাল হয়। আৰু যিসকলে যকৃতৰ ৰোগত ভুগি আছে তেওঁলোকেও সজিনা খাব লাগে। যকৃতৰ ৰোগীৰ বাবে সজিনাৰ পাত খুব উপকাৰী হয়। সজিনাত থকা গুণসমূহে কৰ্কট ৰোগ নিয়ন্ত্ৰণত সহায় কৰে। সজিনাৰ পাতে আপোনাৰ বয়সৰ লগতে হাড় আৰু গাঁঠি মজবুত কৰি ৰাখে। আৰু হৃদৰোগৰ বাবেও সজিনা পাত খুবেই প্ৰয়োজনীয় হয়, খুবেই উপকাৰী হয় হৃদৰোগৰ কাৰণে। আৰু ঢেৰ গুণ আছে যি নেকি কৈ থাকিলে শেষেই নহ'ব। হাঁপানী ৰোগৰ কাৰণেও সজিনা খুবেই উপকাৰী হয়। একদম সজিনাই চকুৰ দৃষ্টিশক্তি বৃদ্ধি কৰাতো সহায় কৰে, সেইটো কাৰণে সজিনা খাব। ছালৰ উজ্জ্বলতা বৃদ্ধি কৰে। যিসকলৰ পিম্পল আছে নহয়, পিম্পল থকা ৰোগী বুলি নকওঁ, যিসকলৰ পিম্পল আছে, পিম্পল থকাসকলে কিন্তু সজিনা খাব পাৰে, কাৰণ সজিনা খালে বোলে পিম্পল নাইকিয়া হয় বোলে। ছালৰ উজ্জ্বলতা বৃদ্ধি কৰে সজিনাই, তেজ বৃদ্ধি কৰে। এনেধৰণৰ বহুতো গুণ আছে যি নেকি আমি জনাটো খুবেই প্ৰয়োজনীয়। সজিনাৰ বিষয়ে আমি নাজানো কিছুমান গুণ, কিন্তু জনাটো খুব প্ৰয়োজনীয় হয়। সজিনা খাব আপোনালোকে। সজিনাত ইমানবোৰ গুণ আছে নহয়, সেইটো কাৰণে সজিনাক ছুপাৰ ফুড বুলি কয়।
আৰু কৈ আছোঁ মোৰ আনফালে তৰকাৰীও ৰান্ধি শেষ হৈছেগৈ ৰান্ধি হৈ গ'ল দেখিছেনে আপোনালোকে সজিনাৰ কথা পাতি থাকোঁতে মোৰ তৰকাৰীও হৈ গ'ল আনফালে মই সজিনাৰ বিষয়েও মই ক'লোঁ আপোনালোকৰ আগত আৰু যিসকলে ভিডিঅ'টি চাই ভাল পালে তেতিয়াহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট কৰিও জনাব যে আৰু যদি কিবা ভুল হৈছে সেইটোও জনাব নে কি কয় তেতিয়াহ'লে আজি আহোঁ বাই বাই আৰু মই ৰন্ধা ধৰণে আপোনালোকে কিন্তু এবাৰ ৰান্ধি খাই